হেল্ল বন্ধু বান্ধৱীসকল, নমস্কাৰ। ভাস্কৰজী ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। অসমীয়া বোলছবি জগতৰ মুহুমুহি অভিনেত্ৰী বৰ্ষাৰণী বিষয়া ইতিমধ্যে বিয়াত বহাৰ কথা সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰিছে। কি বুলিনো বৰ্ষাৰণী বিষয়া ব্যক্ত কৰিছিলে তাৰে অকণমান চাওঁ আহক। পথৰুৱা পথেৰে বহু দূৰ আগুৱাই আহি উভতি চালো, চাই পেলাই দেখিলো এজন সংগী যদি মোৰ লগত থাকে নহয় তেতিয়া মই বহুত সাহস ৰঙীন কৰিবলৈ ওলাইছো, অসমবাসীৰ আশীৰ্বাদ বিচাৰিছো। বন্ধু বান্ধৱীসকল, দৰা হৈছে যোৰহাটৰ, নাম ভাস্কৰ বৰুৱা। তেওঁ পেছাত এজন শিক্ষক। জানিব পৰা মতে বৰষাৰণী বিষয়া আৰু ভাস্কৰ বৰুৱাৰ বিয়াখনৰ ডেট ইতিমধ্যে ঠিক হৈছে। চলিত বৰ্ষৰ অহা ফেব্ৰুৱাৰী মাহৰ 22 তাৰিখে বিয়াখন সম্পন্ন হ'ব। আহক বন্ধু বান্ধৱীসকল, আমি সকলোৱে মিলি ভাস্কৰ বৰুৱা আৰু বৰ্ষাৰণী বিষয়াৰ বিয়াখন সুকলমে হওক তাৰে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ আৰু যুগ্ম জীৱনৰ সফলভাৱে পাৰ হওক।